नमस्कार बंधु সকল, মোৰ নাম মানস কলিতা আৰু আপোনালোকে চাই আছে লেটছ ষ্টাডি বেংক ইউটিউব চেনেলটো। তো যোৱাটো ক্লাছত আমি ডিসকাস কৰিছিলোঁ মাল্টিপ্লিকেশনৰ পাৰ্ট 1ৰ বিষয়ে আৰু আজি হ'ব সেই ভিডিঅটোৰে কণ্টিনিউচন য'ত আমি পাৰ্ট 2ৰ মাল্টিপ্লিকেশনৰ পাৰ্ট 2টো আলোচনা কৰিম আৰু ইয়াত আমি অলপ হায়াৰ লেভেলৰ মাল্টিপ্লিকেশনবিলাক কৰিব চেষ্টা কৰিম। তো আপোনালোকলৈ এটা অনুৰোধ যে আপোনালোকে ভিডিঅটো প্লিজ শেষলৈ চাব যাতে আপোনালোকে ইয়াৰ গোটেইখিনি বেনিফিট পাব পাৰে। তো আহক আমি ভিডিঅটো আৰম্ভ কৰোঁ। जो क्लास आम शिकिल जिको संख्या पाँचेरे हक दहेरे न एगार इत्यादि केनेदरे माल्टिप्लाई पारि। तो आज शिकिम जे जिको संख्या किसान फर्मुला यूज कर किसान शर्टकाट मेथड जने के किसान बेस मेथड यूज करें पूरण अति सहजते पारो। तो बोलक आम आरम्भ करूँ। तो प्रथम आज आम आज माल्टिप्लाई विथ 50 25 और 20 अर्थात जिको नम्बर 25 50 বিছেৰে কেনেকে সহজতে মাল্টিপ্লাই কৰিব পাৰোঁ। তো প্ৰথম দিয়া আছে যে মাল্টিপ্লাই উইথ 50। 50 কি কৰে আমি 50টো কেনেকে লিখিব পাৰোঁ যে 100 ডিভাইডেড বাই 2 এটোক আমি 50 বুলি লিখিব পাৰোঁ। তো যিকোনো সংখ্যাকে যদি আমি 50ৰে পূৰণ কৰিবলগা হয় সেইটো আমি 50ৰে ডাইৰেক্ট পূৰণ নকৰি যদি আমি 2ৰে প্ৰথম হৰত কৰি পিছত 1ৰে পূৰণ কৰি দিওঁ তেতিয়া আমি অতি সহজতে এনসাৰটো পাই যাম। বা তেনেকুৱা ক্ষেত্ৰত 25ক আমি লিখিব পাৰোঁ 100/4 আৰু 20ৰ ক্ষেত্ৰত কি হয় 20ক আমি দুটা ধৰণে লিখিব পাৰোঁ 100/5 বা 2ৰ লগত 10 পূৰণ কৰি 2×10। তো আমি এই তিনিওটা মেথডৰে আমি কিছুমান কুৱেশ্যন চাই লওঁ নেক্সট পেজত। তো প্ৰথম কুৱেশ্যনটো আছে যেনেকৈ যে 122ক আমি 50ৰে পূৰণ কৰিব লাগে। তো আমাৰ প্ৰথম কি আছিলে আমাৰ 50টোক আমি 100/2 বুলি লিখিব পাৰোঁ। গতিকে প্ৰথম আমি যদি 50টোক 100/2 লিখোঁ তেনেহ'লে আমাৰ প্ৰথমটো এনেকুৱা হ'ব 122×100/2। তো এইটোক আমাৰ যদি 122ক আমি 2ৰে হৰণ কৰোঁ তেনেহ'লে আমাৰ হ'ব 61 আৰু যিহেতু 100 আছে 100ত দুটা শূন্য লগ লাগে গতিকে 61ৰ পিছত দুটা শূন্য লগ লাগে আমাৰ 6100 হ'ব। এইটো হ'ব আমাৰ এনচাৰ। নেক্সটটোত কি দিয়া আছে 149×50। তো ইয়াতে কি কৰিম আমি 149ক প্ৰথমতে 2ৰে ডিভাইড কৰিম আৰু 2ৰে ডিভাইড কৰিলে হ'ব আমাৰ 74.5 আৰু ইয়াৰ পিছত আমি ইয়াক 1ৰে পূৰণ কৰিব লাগে। তো আমাৰ 1ৰে পূৰণ কৰিলে যিহেতু দশমিক আছে গতিকে দশমিকৰ 1ৰে পূৰণ কৰিলে দুটা ঘৰ হোৱাতে গুচি যাব গতিকে আমাৰ এনচাৰ হ'ব 74.50 গতিকে 7450 আমাৰ এনচাৰ হ'ব। নেক্সট আমাৰ আছে 90×25 মাল্টিপ্লাই কৰিব লাগে। তো 90×25 মাল্টিপ্লাই কৰিলে আমি 25ক এনেকৈ লিখিব পাৰোঁ যে 100/4 গতিকে যদি 90ক আমি প্ৰথমতে 4ৰে ডিভাইড কৰি লওঁ তো 90ক 4ৰে ডিভাইড কৰিলে হেন হ'ব। তো 90টোক আমি এনেকৈ লিখিব পাৰোঁ যে 81+88+2 আৰু যদি গোটেইটো 4ৰে ডিভাইড কৰোঁ তেনেহ'লে কি হ'ব 88ক 4ৰে ডিভাইড কৰিলে 22 আৰু 2×4ৰে হৰণ কৰিলে 2×4ৰে ডিভাইড কৰিলে হ'ব 0.5 গতিকে আমাৰ 22.5 হ'ব 90ক 4ৰে ডিভাইড কৰিলে। তো এইখিনিক আমি ভালকৈ লিখি লওঁ এবাৰ যে 90ক আমাৰ 4ৰে ডিভাইড কৰিলে হ'ব 22.5 গতিকে 22.5ক যদি এতিয়া আমি 100ৰে মাল্টিপ্লাই কৰিব লগা হয় তেনেহ'লে আমাৰ এই যিটো দশমিক আছে দশমিকটো হোৱাতে 2ৰ গুচি আহিব আৰু গতিকে আমাৰ এনচাৰটো হ'ব 2250। তো বুজি পালে আশা কৰোঁ। ঠিক তেনেদৰে আমাক নেক্সটটো দিয়া আছে 185ক আমি 25ৰে হৰণ কৰিব লাগে। একেদৰে আমি কৰি ল'ম যে প্ৰথমতে 185ক যিহেতু 25 আছে গতিকে প্ৰথমতে 4ৰে হৰণ কৰি ল'ম আৰু 4ৰে আপোনালোকে বিভিন্ন ধৰণে হৰণ কৰিব পাৰে বা আমি ডাইৰেক্টলি কৰি দিছোঁ যে 185ক 4ৰে হৰণ কৰিলে হ'ব 18ক প্ৰথমতে 4ৰে ডিভাইড কৰিম 4 হ'ব 25×6 গতিকে আমাৰ এনচাৰটো হ'ব 46.25 আৰু যিহেতু ইয়াতে আমাৰ 1ৰে পূৰণ আছে গতিকে এই দশমিকটো 2ঘৰ পোৱাতে গুচি যাব আৰু আমাৰ এনচাৰ হ'ব 46.25 অৰ্থাৎ 4,625 এনচাৰ। তো ইয়াৰ পিছত আমাক কি দিয়া আছে ইয়াৰ পিছত আমাক 65ৰ লগত 20 মাল্টিপ্লাই দিয়া আছে। তো 22ক আমি এনেকৈ লিখিব পাৰোঁ যে 100/5 গতিকে যদি 65ৰ লগত 20 মাল্টিপ্লাই কৰিব লাগে তো এইটো এনেকুৱা হ'ব 65×100/5 তো 5×65ক যাব 13 বাৰ 13×5 যিহেতু 65 হয় গতিকে আমাৰ উত্তৰটো হ'ব 13। তো গতিকে আমাৰ উত্তৰটো হ'ব 1300 অৰ্থাৎ 13 এনচাৰ। আমি যিহেতু পাইছিলোঁ যে 22ক দুটা ধৰণে লিখিব পাৰি যে 100/5 হিচাপে লিখিব পাৰি বা 2×10 বুলিও লিখিব পাৰি। এতিয়া কি হয় যে যদি আমি কিছুমান ক্ষেত্ৰত 22ক 100/5 বুলি লিখোঁ
तो किसान संख्या पासेरे हरण करते प्रब्लेम से जेने किसान संख्या थके वन सिक्स वन वान यू पासेरे हरण कर टाइम लगे पे और जो आम टू इंटू टेन थके तो यू क्षेत्र दुईरे पूरण करते सहज हो जाए गति के प्रेक्टिस आम प्रेक्टिस आई जाए कम्बर धरक पास पूरण करते सहज हम कौन नम्बर दुईरे पूरण कर बेस सहज पा गति के मैं नेक्स्ट स्टेप नेक्स्ट कर दीसूँ कि जो एने टाइप नम्बर थके वन जिरो टू फोर आसे आम नेक्स्ट वन जिरो टू फोर टूवेंटी आसे तो टूवेंटी वन जिरो टू फोर पूरण कर डिवाइडेड बाय फाइव लाओ जो हाण्ड्रेड बै जो फाइव लाओ यू क्षेत्र तेन वन जिरो टू फोर फाइव हरण करते अलमान आम समय बेसि जा पे गति के क्षेत्र ट्वेंटी टूक आम लिखीम टू इंटू टेन आम ट्वेंटी टूक लिखीम टू इंटू टेन तो इतना कि हम जो आम वन जिरो टू फोरक आम प्रथम टू रे माल्टिप्लाई लगे तरह आम टेनेरे माल्टिप्लाई करो वन जिरो फोरक टू रे माल्टिप्लाई कर हजार चौबीस तो टू रे माल्टिप्लाई कर टू जिरो फोर एट हम और नेक्स्ट आम लगे आम टेनेरे माल्टिप्लाई माल्टिप्लाई लगे गति के टेनेरे माल्टिप्लाई करें जो टेनर पीछे जीत शून्य आए गए पिछफाले आम शून्य लगे दीम और ये हम आम एन्सार गति के शेष आम टू जिरो फोर एट जिरो हम आम एन्सार तो आशा करूँ आपन लोग बुझे जिको संख्या के फिफ्टी ट्वेंटी फाइव ट्वेंटी इत्यादि के सहजते पूरण करूँ এতিয়া আমি নেক্সট টাইপটো চাম যিকোনো সংখ্যাকে ফিফটিন বা ওৱান ফিফটিৰে কেনেকৈ পূৰণ কৰিম তো এইটো অলপ ইণ্টাৰেষ্টিং পাৰ্ট হৈ চাব যে ধৰক আমাৰ ফিফটিনটো দিয়া আছে তো ফিফটিন মানে ফিফটিনটোক আমি এনেকৈ লিখিব পাৰোঁ যে টেন প্লাছ ফাইভ বুলি লিখিব পাৰোঁ বা আমি ধৰক ওৱান ফিফটি দিয়া আছে তো ওৱান ফিফটিটোক আমি লিখিব পাৰোঁ যে হাণ্ড্ৰেড প্লাছ ফিফটি তো আপোনালোকে যদি ভালকৈ লক্ষ্য কৰিছে দেখা পাব যে এই টেনটোৰে আধা হয় ফাইভ আৰু এই হাণ্ড্ৰেডটোৰে আধা হয় ফিফটি গতিকে এইটোক আমি এটা ট্ৰিক লগাই কিনে ট্ৰিক ইউজ কৰি কিনে আমি এনচাৰটো কৰিব পাৰোঁ চাবচোন তো এতিয়া ধৰক আমি এটা উদাহৰণ লৈছোঁ যে ধৰক আমাক টুৱেলভ দি আছে টুৱেলভক আমি ফিফটিনেৰে মাল্টিপ্লাই কৰিব লাগে তো এই ক্ষেত্ৰত কি হয় যে টুৱেলভক আমি প্ৰথমতে টেনেৰে মাল্টিপ্লাই কৰিব লাগিব টুৱেলভক প্ৰথমতে টেনেৰে মাল্টিপ্লাই কৰিব লাগিব আৰু তাৰপিছত কি কৰিব লাগিব ফাইভেৰে মাল্টিপ্লাই কৰিব লাগিব আৰু লাষ্টত দুয়োটা যোগ কৰি দিব লাগিব কিন্তু চাব যে যদি এটা সংখ্যাক টেনেৰে মাল্টিপ্লাই কৰিলে টুৱেলভক টেনেৰে মাল্টিপ্লাই কৰিলে ধৰক আমাৰ এশ বিছ হ'ল তাৰপিছত ফাইভেৰে মাল্টিপ্লাই কৰিলে কি হ'ব যদি টেনেৰে মাল্টিপ্লাই কৰিলে এটা সংখ্যা হয় তেনেহ'লে ফাইভেৰে মাল্টিপ্লাই কৰিলে তাৰে আধা হ'ব গতিকে আধা হ'লে কি হ'ব ছিক্সটি হ'ব বা আপোনালোকে ডাইৰেক্টকৈ চাব পাৰে যে টুৱেলভক ফাইভেৰে মাল্টিপ্লাই কৰিলে বাৰ পাঁচ গুণ ষাঠি হ'ব গতিকে আমি কি কৰিম যে প্ৰথমতে সংখ্যাটোক টেনেৰে মাল্টিপ্লাই কৰি ল'ম আৰু তাৰপিছত সেই নাম্বাৰটোৰ আধাটো যোগ কৰি দিম আৰু যিটো এনচাৰ পাওঁ সেইটোৱে আমাৰ সেইটোৱে হ'ব আমাৰ পোন্ধৰৰে পূৰণ কৰিলে উত্তৰ তো আমি এক্সাম্পল এটা চাই লওঁ যে ধৰক আমাক এইটি ফ'ৰ দিয়া আছে তো এইটি ফ'ৰক ফিফটিনেৰে মাল্টিপ্লাই কৰিলে প্ৰথমতে কি কৰিম এইটি ফ'ৰক টেনেৰে মাল্টিপ্লাই কৰি ল'ম এইটি ফ'ৰক টেনেৰে মাল্টিপ্লাই কৰিলে আমাৰ কি হ'ব এইট ফৰ্টি হ'ব যিহেতু এটা টেন মানে পিছত এটা শূন্য আছে গতিকে পিছফালে এটা শূন্য লগ হৈ যাব গতিকে আমাৰ উত্তৰ হ'ব আঠশ চল্লিছ এইট ফৰ্টি তাৰপিছত নেক্সট ষ্টেপত কি কৰিম আমি যে সেই যিটো নাম্বাৰ পালোঁ এই নাম্বাৰটোৰ আধা লগ আধা যোগ কৰি দিম আধা যোগ কৰিলে কি হ'ব এইট ফৰ্টিৰ আধা হ'ব চাৰিশ বিছ ফ'ৰ টুৱেণ্টি আৰু শেষত দুটা নম্বৰ যোগ কৰি দিম তো যোগ কৰিলে কি হ'ব চাৰি দুই ছয় আৰু এইটো শূন্যটো থাকিল আৰু আঠাইছ বাৰ অৰ্থাৎ বাৰশ ষাঠি পাই গ'লোঁ আমি উত্তৰ তো এইটো ট্ৰিক ইউজ কৰি আমি নেক্সট কুৱেশ্যনটো কৰোঁ যে ছিক্সটি ছেভেনক ফিফটিনেৰে মাল্টিপ্লাই কৰোঁ তো প্ৰথমতে কি কৰিম ছিক্সটি ছেভেনক টেনেৰে মাল্টিপ্লাই কৰিম ছিক্সটি ছেভেনক টেনেৰে মাল্টিপ্লাই কৰিলে কি হ'ব ছিক্স ছেভেণ্টি আৰু নেক্সট কি হ'ব যে ছিক্স ছেভেণ্টিৰ আধা ছিক্স ছেভেণ্টিৰ আধা কি হ'ব যে ছয়শৰ আধা হ'ব তিনিশ আৰু সত্তৰৰ আধা হ'ব বত্ৰিছ গতিকে তিনিশ বত্ৰিছ হ'ব তো গতিকে এই দুটা যোগ কৰি দিলে আমাৰ কি হ'ব যে সত্তৰৰ লগত সত্তৰৰ লগত পঁয়ত্ৰিছটো যোগ কৰিলে হ'ব এশ পাঁচ আৰু ছয় তিনি ন ন এক দহ অৰ্থাৎ এহেজাৰ পাঁচ হ'ব আমাৰ উত্তৰ ইয়াৰ পিছত দিয়া আছে আমাক ফৰ্টি ফ'ৰক আমাৰ ওৱান ফিফটিৰে মাল্টিপ্লাই কৰিব লাগে তো এইটো ক্ষেত্ৰতো আমি কি হ'ব প্ৰথমতে ওৱান ফিফটি হ'লে আমি প্ৰথমতে হাণ্ড্ৰেডেৰে পূৰণ কৰিম তাৰপিছত আমি সেই সংখ্যাটোৰ আধা লিখি দিম সেই সংখ্যাটোৰ আমি যিটো সংখ্যা হ'লে সেই সংখ্যাটোৰ আমি আধা যোগ কৰি দিম তো কি হ'ব চাওক প্ৰথমতে ফৰ্টি ফ'ৰক আমি হাণ্ড্ৰেডেৰে মাল্টিপ্লাই কৰিলে ফৰ্টি ফ'ৰক আমি হাণ্ড্ৰেডেৰে মাল্টিপ্লাই কৰিলে কি হ'ব ফ'ৰ ফ'ৰ জিৰ' জিৰ' আৰু পিছত সেই সংখ্যাটোৰে যদি আমি আধা যোগ কৰি দিওঁ তেনেহ'লে আমাৰ হ'ব ছয়চল্লিছৰ আধা বাইছ আৰু পিছফালে দুটা শূন্য আছে গতিকে দুটা শূন্য হৈ যাব আৰু আমি দুয়োটা যোগ কৰি দিলে আমাৰ উত্তৰটো পাম ফৰ্টি ফ'ৰৰ লগত টুৱেণ্টি টু যোগ কৰিলে আমি পাম ছিক্সটি ছিক্স আৰু পিছফালে দুটা জিৰ' গতিকে আমাৰ এনচাৰটো হ'ব ডাবল ছিক্স ডাবল জিৰ'
এটা নেক্সট কুয়েশ্যনটো যদি আমাৰ 101 লগত 150 মাল্টিপ্লাই কৰিব দিছে তেনেহলে আমি সেম মেথড এপ্লাই কৰি কি কৰিম প্ৰথমতে 101 লগত আমি এখৰে পূৰণ কৰিম 101 ক এখৰে পূৰণ কৰিলে হ'ব 101 আৰু ইছফালে দুটা শূন্য বাঢ়ি যাব আৰু 101 00 আধা হ'ব কি 10ৰ আধা 5 আৰু 1ৰ আধা হ'ব 50 গতিকে 5050 5050 হ'ব আমাৰ আৰু দুটা লাষ্টত আমি শেষত আমি যোগ কৰি দিম গতিকে যোগ কৰিলে কি হ'ব লাষ্ট শেষৰ দুটা যোগ কৰিলে আমাৰ হ'ব 50 তাৰপিছত 101 লগত 50 প্লাছ কৰিলে হ'ব আমাৰ 151 15 150 বা যদি আপোনালোকে এনেকৈ অলপ টান পায় ডাঙৰ নম্বৰৰ সৈতে তেনেহ'লে আমি অলপ বেলেগ টাইপতো কৰিব পাৰোঁ তো চাওকচোন ধৰক আমাৰ দিয়া আছে 101 লগত 150 দিয়া আছে তো আমি এইটো কেনেকৈ চাব পাৰোঁ যে 100 প্লাছ 1 101 কেনেকৈ লিখিব পাৰোঁ আৰু গোটেইখিনিৰ লগত যদি আমি 150 মাল্টিপ্লাই কৰি দিওঁ তেনেহ'লে প্ৰথমতে 150 লগত 100 মাল্টিপ্লাই কৰিলে হ'ব 150 আৰু পিছফালে দুটা জিৰ' আৰু তাৰ লগত আমাৰ 150 যোগ হ'ব আৰু শেষত আমি এই দুটা যোগ কৰিলে কি পাম যে 15,000 লগত 150 যোগ কৰিলে আমি কি পাম 15,150 তো এনেকৈও আমি উত্তৰটো কৰিব পাৰোঁ তো চাওক আমি ইয়াৰ পৰা কি বুজিলোঁ যে যিকোনো সংখ্যা এটা আমাৰ এতিয়া দিয়া আছিল যে 101ৰ লগত আমি কি মাল্টিপ্লাই কৰিব লাগে 150 মাল্টিপ্লাই কৰিব লাগে তো এইটো এইটোৱে নহয় যে আপোনালোকে প্ৰথমতে 100 মাল্টিপ্লাই কৰিব তাৰপিছত নাম্বাৰটো তাৰপিছত আধা কৰি কিনে যোগ কৰি দিব তো যিকোনো সংখ্যাক আমি বিভিন্ন ধৰণে কৰিব পাৰোঁ তো সকলো সংখ্যাকে ধৰক আমি দুটা তিনিটা প্ৰকাৰে চল্ভ কৰিব পাৰোঁ তো ইয়াৰে আপোনালোকে যোনটো যোনটো বেছি সহজ পায় বা যোনটো আপোনালোকৰ প্ৰথমতে মনত আহে তেনেকৈ আপোনালোকে কৰিব পাৰে কোনো কথা নাই তো আমাক ইয়াতে নেক্সট টাইপটো কি দিয়া আছে যে যদি সাম অফ ইউনিট ডিজিট ইজ 10 এণ্ড দ্য ৰেষ্ট আৰ চেম তাৰমানে কি কৈছে যদি একক স্থানৰ অংকৰ যোগফল 10 আৰু বাকী অংকবোৰ একে হয় অৰ্থাৎ ধৰক আমি যিকোনো দুটা সংখ্যা পূৰণ কৰিব দিছে যে প্ৰথমতে দিয়া আছে ধৰক প্ৰথম অংকটো ধৰক এককৰ অংকটো ধৰক আমাৰ 6 আছে তো নেক্সট সংখ্যাটোৰ এককৰ অংকটো আমাৰ কি হ'ব 4 হ'ব তেতিয়া আমাৰ দুয়োটা যোগ কৰিলে 10 হ'ব আৰু কি কৈছে যে বাকী অংকবোৰ একে বাকী অংকবোৰ মানে ধৰক দহকৰ অংকবোৰ হওক বা শতকৰ অংকবোৰ একে গতিকে আমাৰ এনেকুৱা টাইপৰ যিবিলাক অংক আছে যিবিলাক যিবিলাক পূৰণ আছে এনেকুৱা টাইপৰ তো এনেকুৱা টাইপৰ পূৰণবিলাক অতি কমৰ ভিতৰতে কৰিব পাৰি চাওক আমি কেনেকৈ কৰোঁ চ' এইখিনিক আমি ধৰক এটা এক্সাম্পলৰ সহায়ত বুজোঁ তো আমাক প্ৰথমতে দিয়া আছে 12ৰ লগত 18 পূৰণ কৰিব লাগে ইয়াতে আমি দেখা পাম যে যি দুটা ইউনিট ডিজিট আছে যি দুটা এককৰ স্থানৰ অংক আছে সেই দুটা যোগফল আমাৰ কি হয় 10 হয় আৰু বাকী দহকৰ স্থানৰ অংক দুটা একে আছে গতিকে এই ক্ষেত্ৰত আমি এই নিয়মটো আমি প্ৰয়োগ কৰিব পাৰোঁ তো প্ৰথমতে কি কৰিম আমি প্ৰথমতে ইউনিট ডিজিটৰ অংক দুটা পূৰণ কৰি ল'ম তো ইউনিট ডিজিটৰ অংক দুটা পূৰণ কৰিলে কি হ'ব তো প্ৰথমতে আমি কি কৰিছোঁ ভালকৈ লিখি লৈছোঁ এবাৰ 12ৰ লগত 18 পূৰণ কৰিম তো প্ৰথমতে কি কৰিম ইউনিট ডিজিটৰ যি দুটা অংক আছে সেই দুটা আমি পূৰণ কৰি ল'ম তো 2ৰ লগত 8 পূৰণ কৰিলে কি হ'ব আমাৰ 16 আৰু নেক্সট কি কৰিম যে যি দুটা দহকৰ অংক আছে দহকৰ যি দুটা অংক আছে তাৰে যিকোনো এটাৰ লগত যিকোনো এটাৰ লগত আমি এক যোগ কৰি দিম ধৰক আমি প্ৰথমটোৰ লগত এক যোগ কৰি দিছোঁ তো এক যোগ কৰিলে এইটো হৈ যাব আমাৰ 2 আৰু নেক্সট দহকৰ অংকটো থাকিব নেক্সট পিছৰ সংখ্যাটোৰ দহকৰ অংকটো থাকিব আমাৰ 1 আৰু 2ৰ লগত যদি 1 আমি পূৰণ কৰি দিওঁ আমাৰ হ'ব আনচাৰ 2 তো আমাৰ গতিকে আমি উত্তৰটো পাই যাম 2 তো এনেকৈ আমি এইটো মেথডত মাল্টিপ্লাইবিলাক কৰিব পাৰোঁ গতিকে আমি নেক্সট দুটা চাই লওঁ যে 2 আৰু 3টো কি দিয়া আছে এতিয়া আমি নেক্সটটো চাইছোঁ যে আমাক এতিয়া ইয়াতে দিয়া আছে 53ৰ লগত 57 পূৰণ কৰিব দিছে তো ইয়াতেও আমি দেখা পাইছোঁ যে যি দুটা এককৰ ঘৰত অংক আছে সেই দুটা যোগ কৰিলে আমাৰ কি পাম 10 পাম তো এই ক্ষেত্ৰতো আমি কি কৰিম এককৰ স্থানৰ অংক দুটা প্ৰথমতে পূৰণ কৰি ল'ম তো এককৰ স্থানৰ অংক দুটা পূৰণ কৰিলে আমি কি পাম 7ৰ লগত 3 পূৰণ কৰিলে আমি পাম 21 আৰু পিছত কি কৰিম 10ৰ স্থানৰ যিকোনো অংক এটাৰ লগত আমি যিকোনো অংক এটাৰ লগত আমি এক যোগ কৰি দিম এক যোগ কৰিলে এইটো হ'ব 6 আৰু নেক্সট অংকটো থাকিব 10ৰ স্থানৰ 5 আৰু এই দুটা পূৰণ কৰিলে আমি কি পাম 6×5=30 গতিকে আমাৰ উত্তৰটো হ'ব 3021 ঠিক তেনেদৰে আমি নেক্সটটো চাওঁ যে আমাক নেক্সটটো দিয়া আছে 85ৰ লগত স্কুৱেৰ দিয়া আছে এইটো যদি আমি এতিয়া লিখোঁ যে 85 স্কুৱেৰক আমি এনেকৈ লিখিব পাৰোঁ যে 85×85 বুলি আৰু যদি আমি ভালকৈ চাওঁ তেনেহ'লে যি দুটা এককৰ স্থানৰ অংক আছে সেই দুটা অংক কৰিলে যোগফল 10 হ'ব গতিকে 10 হ'লে আমি কি কৰিম চিম্পলি দুয়োটা পূৰণ কৰি দিম পূৰণ কৰি দিলে আমাৰ কি হ'ব 5×5 হ'ব আমাৰ 25 আৰু পিছত যিকোনো অংক এটাৰ লগত দহকৰ যিকোনো অংক এটাৰ লগত এক যোগ কৰি দিম যাৰ ফলত হ'ব এইটো 9 আৰু নেক্সট দহকৰ অংকটো থাকিব আমাৰ 8
গতিকে আমাৰ 9 8 গুণ হ'ব 72 আৰু এটো হ'ব আমাৰ উত্তৰ তো আশা কৰো আপোনালোকে এইটো মেথডটো ভালকৈ বুজি পালে তো আমি নেক্সট মেথডটো চাম যে এইটো এটা বেছ মেথড তো মাল্টিপ্লাই ইউজিং বেছ মেথডটো একদম সহজ হয় যে চাব এই ক্ষেত্ৰত কি হয় আমি সেইবিলাক সংখ্যাক পূৰণ কৰিব পাৰোঁ অতি সোনকালে যিবিলাকৰ বেছ 10 বা 100 বা যিবিলাক সংখ্যা 10 আৰু 1ৰ ওচৰত থাকে এতিয়া আমি এইখিনিক এটা উদাহৰণৰ সহায়ত বুজিব চেষ্টা কৰোঁ ধৰক আমাক প্ৰথমটো দি আছে কি 13ৰ লগত আমাক দি আছে 16 মাল্টিপ্লাই কৰিব লাগে তো এতিয়া যদি আমি বেছ 10 হিচাপে লওঁ দুয়োটাৰে বেছ 10 হিচাপে ল'লে প্ৰথমতে চাম যে 13ত 10ৰ লগত আমাৰ 3 বেছিকৈ যোগ হৈ আছে আৰু 16ত কি হৈ আছে 10ৰ লগত আমাৰ 6 যোগ হৈ আছে এতিয়া প্ৰথমতে কি কৰিম যে যি দুটা বেছিকৈ যোগ হৈ আছে সেই দুটা আমি প্ৰথমতে আমি পূৰণ কৰি দিম তো পূৰণ কৰিলে 6ৰ লগত 3 পূৰণ কৰিলে আমাৰ কি হ'ব 18 হ'ব এতিয়া তাৰপিছত নেক্সট ষ্টেপত আমি কৰিম যে যি দুটা নম্বৰ পাইছিলোঁ আমি 13 আৰু 16 সেই দুটাৰ লগত যি দুটা নম্বৰ এক্সট্ৰাকৈ আছিল যে 13ৰ লগত আমি ক্ৰছকৈ 6টো যোগ কৰি দিম নাইবা 16ৰ লগত ক্ৰছকৈ আমি 3টো যোগ কৰি দিম তো আমাৰ কি হ'ব 13ৰ লগত 6 যোগ কৰিলে 19 হ'ব আৰু 16ৰ লগত 3 যোগ কৰিলে 19 হ'ব তো আমি 19ৰ পিছত এটা 0 বহাই দুয়োটা যোগ কৰি দিম তো এই দুটা 91 আৰু আমি 18 পালোঁ আৰু 91ৰ লগত 18 যোগ কৰিলে আমাৰ উত্তৰ হ'ব 208 আৰু আমি এনেকৈ দুয়োটাৰে উত্তৰ পাই যাম এতিয়া নেক্সট আমাৰ ইয়াত দিয়া আছে 105ৰ লগত আমি 111 পূৰণ কৰিব লাগে এতিয়া আমি চাম যে 105ৰ লগত 100 5টো যোগ হৈ আছে আৰু নেক্সট কি হৈ আছে 111ত 1ৰ লগত 11টো যোগ হৈ আছে তো প্ৰথমতে আমি কি কৰিলোঁ দুয়োটা পূৰণ কৰি ল'ম য'ত 55 হ'ব 11 5 গুণ 55 আৰু নেক্সট কি হ'ব যে 105ৰ লগত হয়তো আমি 11টো যোগ কৰি ল'ব পাৰোঁ বা 111ৰ লগত আমি 5টো যোগ কৰি ল'ব পাৰোঁ তো দুয়োটা একে হ'ব আমাৰ 116 হ'ব যিহেতু আমাৰ বেছটো আমি 100 লৈছিলোঁ গতিকে পিছফালে আমি দুটা 0 লগাই দিব লাগিব আগত কি কৰিছিলোঁ আমি আগত কি কৰিছিলোঁ আমি মাত্ৰ এটা 0 লগাইছিলোঁ যিহেতু আমাৰ বেছটো 10 আছিল গতিকে আমি যিহেতু বেছটো 100 গতিকে পিছফালে দুটা 0 লগাই দিম আৰু দুয়োটা আমি যোগ কৰি দিম যোগ কৰি দিলে কিমান হ'ব আমাৰ এতিয়া যোগ কৰিলে কিমান হ'ব 116ৰ লগত 11,600 লগত 55 যোগ কৰিলে আমাৰ এনচাৰ হ'ব 116,55 তো আমি এনেকৈ উত্তৰবিলাক কৰিব পাৰোঁ তো হওক আমি কিছুমান উদাহৰণ চাই লওঁ নেক্সট এতিয়া নেক্সট আমাৰ উদাহৰণ দিয়া আছে যে 14ৰ লগত আমি 19 পূৰণ কৰিব লাগে তো প্ৰথম ক্ষেত্ৰত আমি কি কৰিম যে দুয়োটাতে চাম 10ত কৰি কিমান বেছি আছে তো 14ত 10ত কৰি 4 বেছি আছে আৰু 19ত 10ত কৰি 9 বেছি আছে দুয়োটা প্ৰথমতে মাল্টিপ্লাই কৰি ল'ম 9 4 গুণ হ'ব আমাৰ 36 আৰু নেক্সট কি কৰিম আমি 14ৰ লগত হয়তো 9টো যোগ কৰিম বা 19ৰ লগত 4টো যোগ কৰিম তো 19ৰ লগত 4 যোগ কৰিলে আমাৰ হ'ব 23 আৰু যিহেতু 10টো আমি বেছ হিচাপে লৈছিলোঁ গতিকে এটা 0 লগাই দিম আৰু দুয়োটা আমি যোগ কৰি দিম তো 230ৰ লগত আল্টিমেটলি 36টো যোগ হৈ গ'ল 230ৰ লগত 36টো যোগ কৰিলে আমাৰ উত্তৰ হ'ব 266 তো ইয়াত আমাৰ নেক্সট দিয়া আছে 103 আৰু 115ৰ লগত পূৰণ হৈ আছে তো কি হ'ব প্ৰথমতে আমাৰ 103ত 1ৰ লগত 3টো বেছিকৈ যোগ হৈ আছে আৰু 115ত কি হৈছে 15টো আমাৰ 1ৰ লগত বেছিকৈ যোগ হৈ আছে তো প্ৰথমতে আমি কি কৰিম দুয়োটা পূৰণ কৰি ল'ম তো 3ৰ লগত 15 পূৰণ কৰিলে হ'ব আমাৰ 45 আৰু নেক্সট যিহেতু 103ৰ লগত 15টো যোগ কৰিম নাইবা 115ৰ লগত আমি 3টো যোগ কৰিম আমাৰ উত্তৰ হ'ব 118 আৰু যিহেতু 100টোক আমি বেছ হিচাপে লৈছিলোঁ গতিকে 100ৰ কাৰণে দুটা 0 লগাই দিম আৰু দুয়োটা যোগ কৰি দিম তো আমাৰ উত্তৰ হ'ব 11845 এইটো হ'ব আমাৰ উত্তৰ তো এইটো মেথড ইউজ কৰি আমি নেক্সট বাকীকেইটাও কৰিব পাৰোঁ এতিয়া আমাক ইয়াত দিয়া আছে 97 তো 97টোক যদি চাওঁ আমি 97টোক 100 মাইনাছ 3 লিখিব পাৰোঁ গতিকে এইটো 1ৰ পৰা 3 বিয়োগ হৈ আছে গতিকে এইটোক আমি মাইনাছ 3 বুলি লিখিম আৰু নেক্সট 101টোক 1ৰ লগত আমাৰ 1 যোগ হৈ আছে গতিকে আমাৰ এইটো হ'ব প্লাছ 1 তো এতিয়া কি কৰিম আমি 3ৰ লগত 1টো মাল্টিপ্লাই কৰিম 3 1 গুণ হ'ব আমাৰ 3 কিন্তু যিহেতু ইয়াতে মাইনাছ আছে আৰু ইয়াতে প্লাছ আছে গতিকে আমাৰ দুয়োটা মিলি মাইনাছ 3 হৈ যাব মাইনাছে প্লাছে মাইনাছ যিহেতু গতিকে দুয়োটা মিলি আমাৰ মাইনাছ 3 হৈ যাব এতিয়া নেক্সট কি কৰিম আমি 97ৰ লগত হয়তো 1 যোগ কৰিম নাইবা 101ৰ পৰা 3 বিয়োগ কৰিম আমাৰ শেষত যাই কিনে আমি একে পাম গতিকে 97ৰ লগত 1 প্লাছ কৰিলে আমাৰ কি হ'ব 98 হ'ব গতিকে আমি ইয়াতে লিখিম 98 আৰু যিহেতু আমি 100ক বেছ হিচাপে লৈছিলোঁ গতিকে পিছফালে দুটা 0 হ'ব আৰু নেক্সট দুয়োটা সংখ্যা যোগ কৰি দিম এতিয়া 98 অৰ্থাৎ 9800 9008ৰ পৰা
9008 আছে যোগ বিয়োগ 3 আছে গটিকে এটুক আমি এনেকে লিখিব পাৰো 9800 প্লাস এ মাইনাসে যেতো মাইনাস হয় গটিকে মাইনাস 3 হ'ব আৰু আমাৰ উত্তৰটো হ'ব 9008 পৰা 3 গলে 9797 তো এটো হ'ব আমাৰ উত্তৰ তো আহা কৰিছো আপোনালোকে এটো বুজি পালে কেনে কি কৰিলো এতিয়া আমি নেক্সট চাম 95 লৈ 98 মাল্টিপ্লাই আছে ইয়াতেও আমি 95 টো লিখিব পাৰো 95 মানে 100 মাইনাস 5 গটিকে আমি ऊपर लिखी दी माइनस फाइव बोली और नेक्स्ट 98 तो लिखा हुआ 100 माइनस टू गति के ऊपर माइनस टू बोले लिखी दीम और दुटा पूरण कर ले हम आम जो पाँच दु पूरण कर दह हम कि माइनासे माइनासे प्लास हो जा गए लास्ट आल्टिमेटली जाए तो आम प्लासे हो जा और नेक्स्ट कि 95 टू माइनास करम 98 फाइव माइनास करम आम उत्तर तो एक हम आम उत्तर हम 93 আৰু যেহেতু 100ক বেছ হিচাপে লৈছিলো গতিকে দুটা শূন্য থাকিব আৰু আমাৰ শেষত উত্তৰটো হ'ব 9310 তো এনেকৈ আমি এইবোৰ মেথড ইউজ কৰি আমি পুৰণক অতি সহজ ধৰণে আমি উপস্থাপন কৰিব পাৰোঁ আশা কৰোঁ আপোনালোকে গোটেইখিনি বুজি পালে আৰু ইয়াৰ পিছত মই আপোনালোকক কিছুমান অংক দিছোঁ এইবিলাক আপোনালোকে ঘৰতে প্ৰেক্টিছ কৰিব পাৰে কাৰণ এই বস্তুবোৰ আপোনালোকে যিমানে প্ৰেক্টিছ কৰে সিমানে আপোনালোকৰ বেছি ভাল হৈ থাকিব আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে এইখিনি আছিল আজি তো নেক্সট ক্লাছত আমি বেলেগ এটা টপিক লৈ আমি ষ্টাৰ্ট কৰিম আকৌ মোৰ টেলিগ্ৰাম চেনেল এটা আছে য'ত মই আপোনালোকৰ কাৰণে এইবিলাক এনেকুৱা ধৰণৰ PDFবিলাক টেলিগ্ৰাম চেনেলটোত প্ৰভাইড কৰোঁ আৰু আপোনাৰ এইটো যিটো চাই আছে সেইটো ভিডিঅ'ৰ PDFটো মই আপোনালোকক টেলিগ্ৰাম গ্ৰুপত দি দিম আৰু যাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ গতিকে আপোনালোকে তাৰ পৰা যাই কিনে PDFটো ডাউনলোড কৰি ল'ব পাৰে তো যদি আপোনালোকে ভিডিঅ'টো ইনফৰ্মেটিভ পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব যদি পোৱা নাই তেনেহ'লে ডিছলাইক কৰিব পাৰে আৰু যদি চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি থবা কাৰণ মই আপোনালোকৰ কাৰণে এনেকুৱা টাইপৰ ভিডিঅ'স লৈ আহিম তো আজিলৈ এইখিনিয়ে ধন্যবাদ থেংকছ ফৰ ৱাচিং